নমস্কাৰ ইক' ক্লাছলৈ স্বাগতম জনাইছোঁ আজি আমি উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ অৰ্থ বিজ্ঞানৰ অন্তৰ্গত সমষ্টিবাদী অৰ্থ বিজ্ঞানৰ আমি আলোচনা কৰিম মাল্টিপল চইচ কুৱেশ্যনছ যিহেতু নতুন চিলেবাছ অনুসৰি পঞ্চাছ শতাংশ নম্বৰ মাল্টিপল চইচ কুৱেশ্যন পৰা আহিব সেয়েহে আজিৰে ভিডিঅ'টি আমি মাল্টিপল চইচ কুৱেশ্যনৰ ওপৰত আলোচনা কৰিম আশা কৰোঁ তোমালোকে এই ভিডিঅ'টো চাই উপকৃত হ'বা পৰৱৰ্তী যিবিলাক অধ্যায় আছে সেইবিলাকৰ ওপৰতো মই ক্ৰমান্বয়ে মাল্টিপল চইচ কুৱেশ্যনসমূহ আলোচনা কৰিম আজিৰ এই ভিডিঅ'টিত আমি জাতীয় গণনা আমাৰ যিটো অধ্যায় আছে সমষ্টিবাদী অৰ্থ বিজ্ঞানত তাৰে আমি আজি মাল্টিপল চইচ কুৱেশ্যনসমূহ কিছুমান আলোচনা কৰিম আজি আমি আলোচনা আৰম্ভ কৰিছো জাতীয় গণনাৰ অধ্যায়টোৰ ত' ইয়াতে আমাৰ দিয়া আছে যে শুদ্ধ উত্তৰটো আমি নিৰ্ণয় কৰিব লাগিব যিটো আমাৰ মাল্টিপল চইচ কুৱেশ্যনৰ ফৰ্মেট প্ৰথম কুৱেশ্যনটোলৈ যাওঁ প্ৰথম প্ৰশ্নটো আমাক দিছে তলৰ কোনটো দ্ৰব্যই উৎপাদনত ব্যৱহাৰৰ লগে লগে নিজৰ বৈশিষ্ট্য় হেৰুৱাই ত' চাৰিটা আমাক অপশ্যন দিয়া আছে অন্তিম দ্ৰব্য মধ্যৱৰ্তী দ্ৰব্য মূল্যনি দ্ৰব্য আৰু উপভোগ্য দ্ৰব্য ত' ইয়াৰে ভিতৰত আমাৰ কোনটো উত্তৰ শুদ্ধ হ'ব আমি অলপ প্ৰশ্নটো চাই লওঁ কৈছে উৎপাদনত ব্যৱহাৰ কৰাৰ লগে লগে নিজৰ বৈশিষ্ট্য হেৰুৱাই ত' ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মধ্যৱর্তী দ্ৰব্য মধ্যৱৰ্তী যিবিলাক দ্ৰব্য আছে সেইবিলাক আমি কেঁচা সামগ্ৰী বুলিও ক'ব পাৰোঁ যিবিলাক অন্তিম দ্ৰব্য উৎপাদনত ব্যৱহাৰ কৰা হয় এতিয়া যেতিয়াই মধ্যবৰ্তী দ্ৰব্যৰ এটা ৰূপান্তৰ প্ৰক্ৰিয়া আৰম্ভ হয় অন্তিম দ্ৰব্যলৈকে তেতিয়া তাৰ যিবিলাক তাৰ যিবিলাক নিজৰ বৈশিষ্ট্য থাকে মধ্যৱৰ্তী দ্ৰব্যৰ সেই গুটিবিলাক তেওঁলোকে হেৰুৱাই আৰু অন্তিম দ্ৰব্য যিটোলৈ প্ৰস্তুত কৰিবৰ কাৰণে উৎপাদন কৰা হৈছে তাৰ নতুন বৈশিষ্ট্য তেওঁলোকে গ্ৰহণ কৰে সেইকাৰণে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মধ্যৱৰ্তী দ্ৰব্য দুই নম্বৰ প্ৰশ্নটোলৈ আহিছো যিটো দ্ৰব্য উৎপাদন বা ৰূপান্তৰ প্ৰক্ৰিয়াৰে যাব নালাগে সেইটো হ'ল অপশ্যন দিয়া আছে আমাক অন্তিম দ্ৰব্য মধ্যৱৰ্তী দ্ৰব্য ক আৰু খ দুয়োটাই শুদ্ধ এটাও শুদ্ধ নহয় এতিয়া আমাক কৈছে যে উৎপাদন বা ৰূপান্তৰ প্ৰক্ৰিয়াৰে আৰু যাব নালাগে এনেকুৱা কি দ্ৰব্য আছে যি উৎপাদন বা ৰূপান্তৰ প্ৰক্ৰিয়াৰে যাব নালাগে ইয়াতে আমাক অন্তিম দ্ৰব্য আৰু মধ্যৱৰ্তী দ্ৰব্য দিয়া আছে ত' ইয়াৰ ভিতৰত আমাৰ শুদ্ধ উত্তৰ দ্ৰব্য অন্তিম দ্ৰব্য কাৰণ কি অন্তিম দ্ৰব্যবিলাক কি হয় আমাৰ উৎপাদন প্ৰক্ৰিয়াৰ অন্তত আমি এটা দ্ৰব্য যিটো পাওঁ সেইটোৱে অন্তিম দ্ৰব্য পাওঁ অন্তিম দ্ৰব্যবিলাক আৰু আমি পৰৱৰ্তী সময়ত কোনো ধৰণৰ উৎপাদন প্ৰক্ৰিয়া বা ৰূপান্তৰ প্ৰক্ৰিয়াৰে তেওঁলোকক আমি নতুন দ্ৰব্যলৈ ৰূপান্তৰ নকৰো সেয়েহে অন্তিম দ্ৰব্যই কোনো ধৰণৰ ৰূপান্তৰ প্ৰক্ৰিয়া বা উৎপাদন প্ৰক্ৰিয়াৰে যাব নালাগে সেয়েহে ইয়াৰ শুদ্ধৰ উত্তৰটো হ'ব খ অপশ্যন অন্তিম দ্ৰব্য প্ৰশ্নটো লৈ আহিছো উৎপাদনত ব্যৱহাৰ কৰা সঁজুলি আৰু যন্ত্ৰ পাতিবোৰ হল আমাক অপশ্যন দি আছে চাৰিটা অস্থায়ী উপভোগ্য দ্ৰব্য মূলধনী দ্ৰব্য মধ্যৱৰ্তী দ্ৰব্য আৰু আটাইকেইটাই শুদ্ধ ত' ইয়াৰ ভিতৰত আমাৰ শুদ্ধ উত্তৰটো হ'ব খ মূলধনী দ্ৰব্য উৎপাদনত আমি যিমানবিলাক সঁজুলি আৰু দন্ত পাতি ব্যৱহাৰ কৰো তেওঁলোকক মূলধনী দ্ৰব্য বুলি কোৱা হয় চাৰি নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়িছো চাৰি নম্বৰ প্ৰশ্নটো আমাক দিয়া আছে তলৰ কোনটো ব্যয় পদ্ধতিৰ অন্তৰ্ভুক্ত হয় এতিয়া প্ৰশ্নটো আমি ভালকৈ পঢ়ি চাব লাগিব কিছুমানত প্ৰশ্নটো নহয় বুলি দিব পাৰে কিছুমান হয় বুলি দিব পাৰে কেতিয়াবা আমি ঘৰখেদা কৰি হয় নহয় ভালকে পঢ়ি নাচাই আমি উত্তৰটো যদি দিব যাওঁ আমাৰ যিটো ওৱেমাৰ এনচাৰ শ্বিট থাকিব তাতে আমি গোল কৰিব লাগিব

মজুৰিটো আমাৰ আই পদ্ধতিৰ অন্তৰ্ভুক্ত পদ্ধতিৰ হয় ত' ই যিটো আমাক প্ৰশ্ন দিয়াটো শুদ্ধ উত্তৰ হ'ব স্থিৰ দৰৱ জাতীয় আয় গণনা কোৱা হয় স্থিৰ দৰত জাতীয় আই গণনা কি বুলি কোৱা হয় আমাক ইয়াতে চাৰিটা অপশ্যন দিয়া আছে আৰ্থিক জি ডি পি প্ৰকৃত জি ডি পি জি ডি বি সূচকাংশ আৰু দৰ সূচকাংশ বুলি দিয়া আছে এতিয়া ইয়াৰ শুদ্ধৰ উত্তৰটো হব প্ৰকৃত জি ডি পি স্থিৰ দৰত আমি যেতিয়া জাতীয় গণনা কৰো তেতিয়া তাক প্ৰকৃত জি ডি পি বুলি কোৱা হয় নেক্সট প্ৰশ্নটোলৈ গৈছো যদি আমাক এইটো এটা মেথছৰ কুৱেশ্যন এটা দিয়া আছে যদি যদি এন ডি পি এফ চিৰ মান পোন্ধৰশ হয় আৰু বিদেশৰ পৰাও পোৱা নিগুত হব এইটো নিহুট উপাদান আয় পাঁচশ হয় তেন্তে এন এন পি এফ চিৰ মান হ'ব ত' চাৰিটা অপশ্যন আমাক দিয়া আছে দুই হাজাৰ পোন্ধৰশ এক হাজাৰ আৰু পঁচিছশ কোনটো শুদ্ধ উত্তৰ হ'ব আমি বাছি ওলাব লাগিব এতিয়া ইয়াতে অলপমান মই এক্সপ্লেইন কৰি দিছোঁ এন এন পি এন ডি পি এফ চি আৰু এন এন পি এফ চি কি হয় এন ডি পি এফ চি মানে আমাক কোৱা হয় এন ডি পি এফ চি ইংৰাজীত এইটো কোৱা হয় নেট ডমেষ্টিক নেট ডমেষ্টিক প্ৰডাক্ট নেট ড'মেষ্টিক প্ৰডাক্ট এফ চি মানে হ'ল ফেক্টৰ কষ্ট এফ চি মানে হ'ল ফেক্টৰ কষ্ট এইটো আমি অসমীয়াত লিখিব পাৰোঁ নেটটো হ'ব আমাৰ নিগোট নিগুট ডমেষ্টিকটো আমি কওঁ ঘৰুৱা নিগোট ঘৰুৱা প্ৰডাক্টটো হ'ল আমাৰ উৎপাদন ফেক্টৰ কষ্টটো আমি লিখোঁ উপাদান ব্যয় উপান ব্য আমাক এতিয়া আমাক কোৱা হৈছে যে নিগুট ঘৰুৱা উৎপাদন উপাদান ব্যয়ত এইটো আমাক দিয়া আছে পোন্ধৰশ ফিফটিন হাণ্ড্ৰেড আমাক দিয়া আছে তাৰপিছত কৈছে যে বিদেশৰ পৰা পোৱা নিগুট উপাদান আই ডি আছে আমাৰ পাঁচশ টকা এন এন পি এফ চি ওলাব দিছে এতিয়া এন এন পি এফ চি মানে কি এন মানে আমি গমেই পালো প্ৰথম এনটোৱে কি বুজাই আছে নিগোট বুজাই আছে এতিয়া ইয়াতে যিটো এন দিয়া আছে এই এনটোৱে বুজাই জাতীয় আৰু পি টোৱে বুজাই আছে উৎপাদন এন এন পি এফ চি মানে আমি গমেই পালো এফ চি মানে হ'ল আমাৰ উপাদান ব্যয় এতিয়া এন এন পি এফ চি আমি এন এন পি এফ চি আমি কেনেকৈ ওলাব পাৰো এন এন পি এফ চি ওলাবৰ কাৰণে আমি কি কৰিব লাগিব এন ডি পি এফ চি যুগ বিদেশৰ পৰা পোৱা বিদেশৰ পৰা পোৱা নিগুত উপাদান আয় বিদেশৰ পৰা পোৱা নিগুত উপাদান আয় নিগুত উপাদান আই এই দুটা যদি আমি যোগ কৰি দিওঁ তেতিয়া আমি পাম এন এন পি এফ চি এন ডি পি এফ চিৰ লগত যেতিয়া আমি বিদেশৰ পৰা পোৱা নিগুত উপাদান আইটো আমি যোগ কৰি দিম তেতিয়া আমি পাম এন এন পি এফ চি পাম ত' এন এন পি এফ চি পাবৰ কাৰণে আমি এই দুটা যোগ কৰিব লাগিব ত' ইয়াতে আমাক আন মানকেইটা দিয়া আছে এন ডি পি এফ চিৰ মান দিয়া আছে ফিফটিন হাণ্ড্ৰেড ৰুপিচ ফিফটিন হাণ্ড্ৰেদ আৰু বিদেশৰ পৰা পোৱা নিগুট উপাদান আয়ৰ মান দিয়া আছে আমাক ৰুপিচ ফাইভ হাণ্ড্ৰেড সেয়েহে আমাৰ ইয়াৰে আহিব ৰুপিচ টু থাউজেণ্ড চ' ইয়াৰ পৰা আমি ক'ব পাৰো যে আমাৰ ইয়াৰে কুপিচ টু থাউজেণ্ড সাত নম্বৰ প্ৰশ্ন সাত নম্বৰ প্ৰশ্নটো আমাক কৈছে এন এন পি কেনেকৈ পাম এতিয়া এন এন পি কেনেকৈ পাম এইটো আমি ইয়াৰ কাৰণে আমাৰ চাৰিটা অপশ্যন দিয়া আছে জি এন পি মাইনাছ নিগুত পৰীক্ষকৰ জি এন পি মাইনাছ অৱক্ষণ এতিয়া অটো এটা বেছি আহি গ'ল জি এন পি মাইনাছ উপাদান ব্যয় আৰু ওপৰৰ এটাও নহয় এতিয়া কথা হ'ল যে এন এন পি এন এন পি মানে মই ইমান যিটো কোৱা হয় নিগুট জাতীয় উৎপাদন এতিয়া অপশ্যন যদি আমি চাওঁ তেতিয়া আমাক কি দি আছে জি এন পি মাইনাছ এইখিনি আমাক দিয়া আছে এতিয়া আমি এটা বস্তু জানিব লাগিব যে নিগোটেও যদি আমি ধাৰণাটো ওলাব লাগে নিগোটৰ ধাৰণাটো ওলাবৰ কাৰণে আমি কি কৰিব লাগিব আমাৰ যিটো মুঠৰ ধাৰণা দিয়া আছে মুঠৰ ধাৰণাৰ পৰা আমি অৱক্ষয়নটো বিয়োগ কৰিব লাগিব নিগোটৰ ধাৰণাটো পাবৰ কাৰণে মুঠৰ ধাৰণাৰ পৰা অৱক্ষণটো আমি বিয়োগ কৰিব লাগিব এতিয়া ইয়াতে আমাক নিগোটৰ ধাৰণাটো ওলাব দিছে কি এন এন পি এম পি এন এন পি ওলাব দিছে এন এন পি এন মানে হল নিগোট এতিয়া ইয়াতে আমাক যি মুঠৰ ধাৰণাটো আমাৰ কি আহিব জি এন পি হয় জি মানে হল গ্ৰছ ঠিক আছে এইটোক ইংৰাজীত গ্ৰছ বুলি কয় আৰু অসমীয়া এইটোক মুঠ বুলি কয় ত মুঠৰ পৰা আমি কি কৰিব লাগিব অৱক্ষণটো বিয়োগ কৰি দিব লাগিব সেয়েহে আমাৰ সঠিক যিটো উত্তৰ হ'ব সেইটো হ'ব খ জি এন পি মাইনাছ অৱক্ষয়ন নিগোটৰ ধাৰণাটো পাবৰ কাৰণে মুঠৰ ধাৰণাৰ পৰা অৱক্ষণটো বিয়োগ কৰিলে আমি নিগোতৰ ধাৰণাটো পাম তো সেইটো আমাৰ শুদ্ধ উত্তৰ হ'ব খ জি এন পি মাইনাছ অৱক্ষণ নেক্সট প্ৰশ্নটোলৈ আমি যাওঁ আমাক দিয়া আছে ব্যয়যযোগ্য ব্যক্তিগত আয় সমান ব্যক্তিগত আয় মাইনাছ প্ৰত্যক্ষ ব্যক্তিগত কৰ যিটো আছে খালী ঠাই আমি পূৰণ কৰিব লাগিব চাৰিটা অপশ্যন আমাক দিয়া আছে চৰকাৰৰ সাহায্য চৰকাৰৰ প্ৰাপ্তিসমূহ চৰকাৰৰ মুনাফা আৰু ওপৰৰ এটা শুদ্ধ নহয় ত' ইয়াৰে আমাৰ যিটো সঠিক উত্তৰ সেইটো হব চৰকাৰৰ প্ৰাপ্তিসমূহ চৰকাৰে বিভিন্ন ধৰণৰ প্ৰাপ্তি পায় যেনেকে ধৰা ফিজ ফাইন ইত্যাদি এই যিমান বিলাক ফিজ ফাইন ইত্যাদি চৰকাৰে গ্ৰহণ কৰে বা চৰকাৰে আহ জনসাধাৰণৰ পায় সেইটো চৰকাৰৰ প্ৰাপ্তি বুলি কোৱা হয় ত' সেইকাৰণে ব্যক্তিগত আয় ওলাবৰ কাৰণে আমি কি কৰিব লাগিব ব্যক্তিগত আয়ৰ পৰা প্ৰত্যক্ষ কৰটো আমি তাৰ লগতে আমি চৰকাৰৰ যিবিলাক প্ৰাপ্তিসমূহ আছে সেইটো বিয়োগ কৰিলে আমি তাৰ সঠিক উত্তৰ হ'ব খেক্সট প্ৰশ্নলৈ আহিছো ঘৰুৱা আয় এতিয়া ঘৰুৱা আইটো আমি কিহেৰে চিহ্নিত কৰিম চাৰিটা অপশ্যন দিয়া আছে আমাক জি ডি পি এম পি এন ডি পি এফ চি এন এন পি এম পি আৰু জি এন পি এফ চি ত ঘৰুৱা আইটো আমি কিহেৰে চিহ্নিত কৰিম তো ইয়াৰে সঠিক উত্তৰটো হ'ব খ উত্তৰ এন ডি পি এফ চি এন ডি পি এফ চিৰে আমি ঘৰুৱা আইটো আমি চিহ্নিত কৰো নেক্সট প্ৰশ্নটো লৈ গৈছো দহ নম্বৰ আৰু মাজৰ পাৰ্থক্য হ'ল বিনিয়োগ আৰুক্ষণ দিয়া আছে প্ৰথমটো আমাৰ অপশ্যন দুই নম্বৰ অপশ্যন দি আছে বিদেশৰ পৰা পোৱা নিগোট উপাদান আই তিনি নম্বৰ অপশ্যন দিছে নিগোট পৰীক্ষকৰ আৰু চাৰি নম্বৰ দিছে সাহায্য এতিয়া কথাটো হ'ল যে আমি যদি আহ মুঠ বিনিয়োগৰ পৰা নিগুত বিনিয়োগটো বিনিয়োগ কৰো তেতিয়া আমাৰ কি ওলাব ত আমি চাই লওঁ যে মুঠ বিনিয়োগ মুঠ বিনিয়োগত কি কি অন্তৰ্ভুক্ত হৈ থাকে মুঠ বিনিয়োগত অন্তৰ্ভুক্ত হৈ থাকে মুঠ বিনিয়োগত অন্তৰ্ভুক্ত হৈ থাকে নিগোত বিনিয়োগ য'ত অৱক্ষয়ন মুঠ বিনিয়োগ সমান নিগোট বিনিয়োগ নিগোট বিনিয়োগ

সেয়ে আমাৰ প্ৰশ্নটো যদি সোধা আছে যে মোদ বিনিয়োগ আৰু নিগোট বিনিয়োগৰ মাজত পাৰ্থক্যটো কি হব ত' ইয়াতে আমি দেখা পালো যে মোদ বিনিয়োগ আৰু নিগোট বিনিয়োগৰ মাজত যিটো পাৰ্থক্য হব সেইটো পাৰ্থক্যৰ আমাৰ উত্তৰটো কিয় ল'ব অৱক্ষয়ন ত' আমাৰ সঠিক উত্তৰটো হব ক অৱক্ষণ নেক্সট প্ৰশ্নটো লৈ গৈছো এঘাৰ নম্বৰ প্ৰশ্নটো আমাক দিছে মধ্যবৰ্তী দ্ৰব্যবৰ্তীৱ জাতীয় চাৰিটাৰ ভিতৰত আমি নিম্নগামী হয় মধ্যৱৰ্তী দ্ৰব্য কোনো দ্ৰব্য নহয় দৈত্য গণনা নোহোৱা কৰা আৰু ওপৰৰ এটাও শুদ্ধ নহয় ত মধ্যৱৰ্তী দ্ৰব্য জাতীয় গণনাত অন্তৰ্ভুক্ত নহয় আমি যেতিয়া জাতীয় আয় গণনা কৰোঁ তেতিয়া আমি যিবিলাক উৎপাদন প্ৰক্ৰিয়াৰে যিবিলাক অন্তিম দ্ৰব্য প্ৰস্তুত কৰা হয় সেই অন্তিম দ্ৰব্য বিলাকৰ মানহে আমি বা তাৰ যিটো বজাৰ মূল্য আছে সেইটোহে জাতীয়কৰণত অন্তৰ্ভুক্ত কৰো আমাৰ মধ্যবী দ্ৰব্য যিটো আছে ইয়াতে যিটো আমাৰ ছেকেণ্ড অপশ্যন দিয়া আছে মধ্যবৰ্তী দ্ৰব্য কোনো দ্ৰব্য নহয় মধ্যবৰ্তী দ্ৰব্য যিবিলাক থাকে সেইবিলাকে কি কৰে নিজৰ যিটো বৈশিষ্ট্য থাকে উৎপাদন প্ৰক্ৰিয়াত তেওঁলোকে নিজৰ বৈশিষ্ট্য়টো তেওঁলোকে হেৰুৱাব লগা হয় আৰু অন্তিম দ্ৰব্য যিটো ৰূপান্তৰ কৰা হয় তাৰে বৈশিষ্ট তেওঁলোকে গ্ৰহণ কৰে তো সেয়েহে মধ্যৱৰ্তী দ্ৰব্য আমাৰ কোনো এটা দ্ৰব্য নহয় এইটো যিটো অপশ্যন দিয়া আছে আমাক এই অপশ্যনটো আমাৰ কাৰিক অপশ্যন হব যে মধ্যৱৰ্তী দ্ৰব্য কোনো জাতীয় গণনাত কিয় অন্তৰ্ভুক্ত নহয় নেক্সট বাৰ নম্বৰ প্ৰশ্নটোলৈ আহিছো এন ডি পি এম পি এন ডি পি এম পি আমি কেনেকে ওলাম এন ডি পি এম পি সমান সীন আমি কেনেকে ওলাব পাৰো ডেজ বুলি দিয়া আছে চাৰিটা অপশ্যন দিয়া আছে জি ডি পি এম পি মাইনাছ অভক্ষয়ন জি ডি পি এফ চি মাইনাছ বিদেশৰ পৰা পোৱা নিগত উপাদান আই এন এন পি এফ চি প্লাছ নিগোট পৰীক্ষা কৰ আৰু ওপৰৰ আটাইকেইটাই শুদ্ধ এতিয়া আমি আগতেও কৈ আহিছো অলপ আগতে যে এন মানে হ'ল নিগোট ডি মানে হ'ল ঘৰুৱা আৰু পি মানে হ'ল উৎপাদন এতিয়া আমি আহো এম পি লৈকে এম পি মানে কি হয় এম পি মানে ইংৰাজীত কোৱা হয় মাৰ্কেট প্ৰাইচ ইংৰাজীত কোৱা হয় মাৰ্কেট প্ৰাইচ যিটো অসমীয়াত আমাক কয় বজাৰ মূল্য যিটোক আমাক অসমীয়াত কোৱা হয় বজাৰ মূল্য এতিয়া আমাক ওলাব দিছে নিগুট ঘৰুৱা উৎপাদন বজাৰৰ মূল্যত ওলাব দিছে আমি অলপ আগতে এইটো গম পাই উঠিলো যে নিগোটৰ যিটো ধাৰণা আছে এই নিগোটৰ ধাৰণাটো পাবৰ কাৰণে আমি কি কৰিব লাগিব মুঠৰ ধাৰণাৰ পৰা অৱক্ষণটো আমি বিয়োগ কৰিব লাগিব এতিয়া ইয়াতে যিকেইটা আমাৰ অপশ্যন দিয়া আছে সেইটো আমাৰ কত মিলিছে ইয়াতে প্ৰথম যিটো আমাৰ অপশ্যন দিয়া আছে তাতে মিলিছে জি ডি পি এম পি মাইনাছ অৱক্ষণ যি মানে হল গ্ৰছ গ্ৰছ মানে হল মুঠ অসমীয়াত আমি মুঠ বুলি কওঁ ত এইমাত্ৰ কলো যে মুঠৰ পৰা যেতিয়া মুঠৰ ধাৰণাৰ পৰা যেতিয়া আমি অৱক্ষয়ণটো আমি বিয়োগ কৰিম তেতিয়া আমি নিগুত ধাৰণা পাম ত' সেয়েহে আমাৰ যিটো প্ৰথম অপশ্যন দিয়া আছে সেইটো আমাৰ শুদ্ধ উত্তৰ হ'ব নেক্সট আমি বাৰ নম্বৰ প্ৰশ্নলৈ তেৰ নম্বৰ প্ৰশ্নলৈ আহো জাতীয় আয় চক্ৰকাৰ প্ৰৱাহৰ তলৰ কোণটো অন্তৰ্ভুক্ত হয় অপশ্যন আমাক চাৰিটা দিয়া আছে দ্ৰব্য আৰু সেৱাৰ প্ৰৱাহ আয়ৰ প্ৰৱাহ ক আৰু খ দুটাই শুদ্ধ এটাও শুদ্ধ নহয় এতিয়া জাতীয় আৰু চক্ৰকাৰ প্ৰৱাহটো আমি প্ৰথম অধ্যায়তে আমি পঢ়িব লাগে এতিয়া জাতীয় চক্ৰকাৰ প্ৰৱাহটো কি হয় মই ফুলমুলকে অলপ কৈ দিছো ইয়াতে এতিয়া জাতীয় আৰু চক্ৰকাৰ প্ৰৱাহৰ কাৰণে আমি আহ অৰ্থনীতি দুটা খণ্ড আমি ইয়াতে গ্ৰহণ কৰি লওঁ এটা হ'ল আমাৰ উৎপাদন প্ৰতিষ্ঠান যিটো আছে সেইটো আৰু এটা হল আমাৰ যিটো আমাৰ ঘৰুৱা খণ্ড আছে ঘৰুৱা খণ্ড এতিয়া ঘৰুৱা খণ্ডৰ পৰা তেওঁলোকে কি পঠায়ন কৰিবৰ বাবে চাৰিটা উপাদানৰ আমাক প্ৰয়োজন সেই চাৰিটা উপাদান হ'ল ভূমি শ্ৰম মূলধন আৰু উদ্যোক্তা এতিয়া এই চাৰিটা যি আমাৰ উপাদান আছে এই চাৰিটা উপাদান ঘৰুৱা খণ্ডই উৎপাদন প্ৰতিষ্ঠানলৈকে তেওঁলোকে প্ৰদান কৰে আৰু উৎপাদন প্ৰতিষ্ঠানে এই যিকেইটা উপাদান আছে তেওঁলোকৰ সেৱাখিনি ব্যৱহাৰ কৰাৰ বিনিময়ত সেই উপাদান কেইটাক তেওঁ কি কৰিব লাগিব তেওঁ মাননি দিব লাগিব ত' ইয়াতে আমাক কোৱা হ'ল যে উৎপাদন প্ৰতিষ্ঠানে ব্যৱহাৰ কৰাৰ পিছত উপাদানকেইটা তেওঁলোকে মাননি দিব ভূমিয়ে কি পাব ভূমিয়ে পাব খাজানা শ্ৰমে পাব মজুৰি মূলধনে পাব সুদ আৰু যিটো যিজন উদ্যোক্ত থাকিব তেওঁ পাব লাভ ত' এইকেইটা হব আমাৰ মাননি যেতিয়া মাননীটো পাব তেতিয়া ঘৰুৱা খণ্ডে কি কৰিব আকৌ খৰচ কৰিব খৰচ কৰাৰ লগে লগে যিখিনি টকা পইচা তেওঁলোকে পালে সেইখিনি আকৌ কি হব আকৌ ঘৰুৱা খণ্ডৰ পৰা উৎপাদন খণ্ডলৈকে আকৌ প্ৰৱাসন খণ্ডই যেতিয়া এই টকা পইচা খিনি পাব এতিয়া খণ্ডই যিবিলাক সামগ্ৰী তৈয়াৰ কৰিলে বা উৎপাদন কৰি প্ৰস্তুত কৰিলে তেওঁলোকে কি কৰিব এইখিনি আকৌ ঘৰুৱা খণ্ডলৈ তেওঁলোকে প্ৰৱাস কৰাব ইয়াতে আমি দুটা ধৰণৰ প্ৰভাৱ পাইছো প্ৰথমটো হ'ল যে ঘৰুৱা খণ্ডৰ পৰা উৎপাদন প্ৰতিষ্ঠানলৈকে আমাৰ সেৱাৰ যিটো প্ৰৱাহ আছে সেইটো ঘটে তাৰ বিনিময়ত উৎপাদন প্ৰতিষ্ঠানে ঘৰুৱা খণ্ডক কি দিয়ে আই দিয়ে আয়ৰ প্ৰৱাহ হয় আকৌ যিখিনি আই পালে সেইখিনি আকৌ উৎপাদন প্ৰতিষ্ঠানলৈকে আকৌ ঘূৰি আহে তাৰমানে আমি কব পাৰো এইটো আয়ৰ প্ৰবাহ হয় আকৌ উৎপাদন প্ৰতিষ্ঠানে আই খিনি পোৱাৰ পিছত যিখিনি তেওঁলোকে সামগ্ৰী উৎপাদন কৰে সেই সামগ্ৰী খিনি আকৌ কি হয় তেওঁলোকে ঘৰুৱা খণ্ডক আকৌ তেওঁলোকৰ পৰা প্ৰৱাহ ঘটে ত' এতিয়া যদি আমি চাওঁ ইয়াতে আমাৰ দুটা প্ৰবাহ আমি দেখা পাইছো ক আৰু খ যি দুটা দিয়া আছে দ্ৰব্য আৰু সেৱাৰ প্ৰৱাহ ইয়াতে আমাৰ দ্ৰব্যৰ প্ৰৱাহ হৈছে আমাৰ সেৱাৰ প্ৰৱাহ হৈছে আৰু আমাৰ আয়ৰ যিটো প্ৰৱাহ সেইটো হৈছে আমাৰ গ নম্বৰ যিটো আমাক অপশ্যন দিয়া আছে গ নম্বৰ যিটো আমাক অপশ্যন দিয়া আছে এই গ নম্বৰ অপশ্যনটো আমাৰ শুদ্ধ হব এই গ নম্বৰ অপশ্যনটো আমাৰ শুদ্ধ হব ক আৰু খ দুয়োটাই শুদ্ধ নেক্সট প্ৰশ্নটোলৈ আমি যাওঁ চৈধ্য নম্বৰ প্ৰশ্নলৈ যাওঁ তলৰ কোনটো সেৱা ঘৰুৱা খণ্ডৰ পৰা উৎপাদন প্ৰতিষ্ঠানে প্ৰদান কৰে এইমাত্ৰ জাতীয় চক্ৰ কাৰ প্ৰৱাহটো আমি পঢ়িলো বা আলোচনা কৰিলো তই কলো যে ঘৰুৱা খণ্ডই যিগিটা আমাৰ উৎপাদনৰ উপাদান আছে সেইকেইটা তেওঁলোকে যোগান ধৰে এতিয়া এইকেইটা যোগান ধৰা উৎপাদনৰ উপাদানকেইটা কি কি মই কলোৱে ভূমি শ্ৰম মূলধন আৰু উদ্যোক্তা তাতে আমাক সেইটোৱে সুধিছে যে ঘৰুৱা খণ্ডই কোনকেইটা সেৱা উৎপাদন প্ৰতিষ্ঠানক প্ৰদান কৰে তো এই গোটেইকেইটা আমাৰ শুদ্ধ উত্তৰ ভূমিও আমাৰ শুদ্ধ উত্তৰ শুদ্ধ উত্তৰ মূলধন আৰু উদ্যুক্ত শুদ্ধ উত্তৰ তাৰমানে ঘৰ নম্বৰত আমাক যিটো অপশ্যন দিছে সকলো শুদ্ধ সেইটো আমাৰ শুদ্ধ অপশন হব তাৰপিছত দিছে পোন্ধৰ নম্বৰ প্ৰশ্ন কোন দুটা খণ্ড দি খণ্ড অৰ্থনীতি অন্তৰ্ভুক্ত এতিয়া দ্বি খণ্ডৰ অৰ্থনীতি কোনকেইটা অন্তৰ্ভুক্ত হয় এতিয়া আমি জানো যে এখন অৰ্থনীতিত চাৰিটা খণ্ড থাকে চাৰিটা খণ্ড হ'ল আমাৰ প্ৰথমটো হ'ল আমাৰ ঘৰুৱা খণ্ড যিটো আমাক ইয়াতে দিয়া আছে ঘৰুৱা খণ্ড ঔদ্যোগিক খণ্ড তাৰপিছত আমাৰ চৰকাৰী খণ্ড আমাৰ হয় হয় ন আৰু আমাৰ বাহিক খণ্ড আমাৰ খণ্ড ত আমাৰ এখন অৰ্থ এখন অৰ্থনীতিত এই চাৰিটা খণ্ড আমি দেখা পাওঁ এতিয়া কৈছে যে দ্বি খণ্ড অৰ্থনীতিত দ্বি খণ্ড অৰ্থনীতি বুলি কলে তাতে কোন দুটা খণ্ড আমি অন্তৰ্ভুক্ত হয় ত' ইয়াৰে যিটো আমাৰ আহ প্ৰথম অপশ্যন দিয়া আছে আহ ক নম্বৰ অপশ্যন যিটো দিয়া আছে ঘৰুৱা খণ্ড আৰু ঔদ্যোগিক খণ্ড এই দুটা আমাৰ দ্বি খণ্ড অৰ্থনীতিত অন্তৰ্ভুক্ত হয় চৰকাৰী খণ্ড আৰু বাহিক খণ্ডটো দ্বি খণ্ড অৰ্থনীতিত নহয় যিটো আমাৰ উচ্চতৰ মাধ্যমিক আমাৰ চিলেবাছৰ অনুসৰি আমাক যিটো দিয়া আছে তাতে দ্বি খণ্ড অৰ্থনীতিত আমাক ঘৰুৱা খণ্ড আৰু ঔদ্যোগিক খণ্ডই আমাক দিয়া আছে নেক্সট প্ৰশ্নটো লৈ গৈছো ষোল্ল নম্বৰ প্ৰশ্ন কোনটো উপাদান প্ৰৱাহৰ অন্তৰ্ভুক্ত নহয় কোনটো উপাদান প্ৰৱাহৰ অন্তৰ্ভুক্ত নহয় বুলি কৈছে আমি এ অলপ আগতে আলোচনা কৰিলো যে ঘৰুৱা খণ্ডৰ পৰা চাৰিটা উৎপাদনৰ উপাদানৰ প্ৰৱাহ ঘটে হয় আৰু সেই চাৰিটা উপাদানৰ ভিতৰত আমি অলপ আগতে আলোচনা কৰি আহিলো কোনকেইটা অন্তৰ্ভুক্ত হয় ইয়াৰ ভিতৰত আমাক যিটা অপশ্যন দিয়া আছে কোনটো নহয় বুলি কৈছে ত' ইয়াতে আমাৰ ঘ যিটো অপশ্যন আছে সেইটো আমাৰ অৱক্ষয়ন অৱক্ষয়নটো কোনো ধৰণৰ আহ উপাদান নহয় উৎপাদনৰ সেয়েহে আহ আমাৰ এইটো কোনো ধৰণৰ প্ৰৱাহ নঘটে বাকী যিকেইটা আমাক আহ ইয়াতে উম বাছনি কৰিবৰ কাৰণে অপশ্যন দিয়া আছে মূলধন এই তিনিটাই অন্তৰ্ভুক্ত হয় কিন্তু অৱক্ষন্ত অন্তৰ্ভুক্ত নহয় নেক্সট প্ৰশ্ন ষোল্ল নম্বৰ প্ৰশ্ন কোনটো শুদ্ধ এটা চাৰিটা বাক্য আমাক দিয়া আছে চাৰিটা বাক্যৰ ভিতৰত কোনটো শুদ্ধ বাক্য আমি বাছি ওলাব লাগিব তো ইয়া আই সমান ব্যক্তিগত আয় মাইনাছ প্ৰত্যক্ষকৰ ব্যয়যোগ্য আই সমান ব্যক্তিগত খণ্ডৰ আয় মাইনাছ প্ৰত্যক্ষকৰ তাৰপিছত দিছে ব্যয়যোগ্য আয় সমান ব্যক্তিগত আই মাইনাছ পৰীক্ষকৰ আৰু চাৰি নম্বৰ অপশ্যন দিছে বিৰোধযোগ্য আই ব্যক্তিগত খণ্ডৰ আই মাইনাছ পৰীক্ষকৰ হয় ত' ইয়াৰে যিটো আমাৰ শুদ্ধ উত্তৰ হ'ব ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ ব্যক্তিগত আই মাইনাছ প্ৰত্যক্ষকৰ আমি ইয়াৰ আগতেও ইয়াৰে এটা প্ৰশ্ন আমি আলোচনা কৰি আহিছো আহ যিহেতু তাতে তিনিটা অপশ্যন আমাক ইয়াৰ পিছত আমাক এটা খালী ঠাই দিছিলে য'ত মই চৰকাৰৰ প্ৰাপ্তিসমূহ লিখিছিলো কিন্তু ইয়াতে আমাক যিটো দিয়া আছে ইয়াতে আমাক প্ৰাপ্তিসমূহ বুলি দিয়া নাই কিন্তু যিখিনি আমাক ইয়াতে অপশ্যন দিয়া আছে অপশনৰ ভিতৰতে যিটো আয় আছে সেইটো ব্য়ক্তিগত আয়ৰ পৰা যেতিয়া প্ৰত্যক্ষ কৰাটো বিয়োগ কৰি দিওঁ বা মাইনাছ কৰি দিওঁ তেতিয়া আমাৰ আহ আমি পাম তাৰপিছত নেক্সট প্ৰশ্ন আমাৰ আহিলে এখন অৰ্থনীতিত উৎপাদিত দ্ৰব্য আৰু সেৱাৰ বজাৰ মূল্য হ'ল এখন অৰ্থনীতিত যিমান বিলাক দ্ৰব্য আৰু সেৱাৰ উৎপাদন হয় তাৰ বজাৰ মূল্যটো কি বুলি কোৱা হয় আমাক এতিয়া সুধিছে চাৰিটা অপশ্যন আমাক দিয়া আছে মুঠ জাতীয় উৎপাদন জাতীয় আয় মুঠ ঘৰুৱা উৎপাদন নিগুত জাতীয় উৎপাদন উৎপাদন ত' ইয়াৰ ভিতৰত যদি আমি চাওঁ আমাৰ উত্তৰটো হব জাতীয় আয় জাতীয় আয়টো আমাৰ সঠিক উত্তৰ কাৰণ কিয় জাতীয় আয় যদি আমি উদাহৰণ বা সংজ্ঞাটো আমি পঢ়ো তেতিয়া আমি পাওঁ যে এটা নিৰ্দিষ্ট সময়ত এখন দেশত বা এখন অৰ্থনীতিত যিমান বিলাক দ্ৰব্য সামগ্ৰী উৎপাদন হয় তাৰে যিটো বজাৰ মূল্য় হয় সেই বজাৰৰ মূল্যটোকে আমি জাতীয় আয় বুলি কওঁ ত' ইয়াতে আমাক আহি সংজ্ঞাটোৰ পৰাই ইয়াতে আমাৰ প্ৰশ্ন এটা আমাৰ উদ্ভৱ হৈছে যে এখন অৰ্থনীতিত উৎপাদিত দ্ৰব্য সেৱাৰ বজাৰ মূল্য হল জাতীয় আয় নেক্সট প্ৰশ্নটোলৈ আমি গৈছো প্ৰশ্নটো দিছে আমাক জাতীয় আয় গণনাত কোনটো অন্তৰ্ভুক্ত নহয় বুলি দিছে জাতীয় আয় গণনাত কোনটো অন্তৰ্ভুক্ত নহয় এটা আমাক প্ৰশ্নৰ অপশ্যন দিয়া আছে ক দ্বিতীয়বাৰৰ বাবে বিক্ৰী হোৱা সামগ্ৰী মধ্যৱৰ্তী দ্ৰব্য ক আৰু খৰ দুয়োটাই শুদ্ধ ওপৰৰ এটা শুদ্ধ নহয় ত' আমি জানো যে জাতীয়বায় গণনা কৰিব যাওঁতে যিবিলাক আমাৰ অন্তিম দ্ৰব্য আছে সেই অন্তিম দ্ৰব্যবিলাকহে অন্তৰ্ভুক্ত হয় চ' যিহেতু অকল অন্তিম দ্ৰব্য অন্তৰ্ভুক্ত হয় মধ্যৱৰ্তী দ্ৰব্য বা কেঁচা সামগ্ৰী বিলাক অন্তৰ্ভুক্ত নহয় তেতিয়াহ'লে আমি এটা কথা আমি চিঞৰি ৰ'ব পাৰো যে মধ্যৱৰ্তী দ্ৰব্য যিটো আছে সেইটো আমাৰ শুদ্ধ নহয় তাৰমানে এইটো অন্তৰ্ভুক্ত নহয় তাৰ বাহিৰে আৰু যিটো আমাক প্ৰথম অপশ্যন দিয়া আছে দ্বিতীয় বাৰৰ বাবে বিক্ৰী হোৱা সামগ্ৰী এই দ্বিতীয় বাৰৰ বাবে বিক্ৰী হোৱা সামগ্ৰী যিটো দিয়া আছে এইটো আমাৰ জাতীয় গণনাত অন্তৰ্ভুক্ত নহয় প্ৰথমবাৰে যেতিয়া নতুনকে কোনোবা এখন কিবা বস্তু এটা কিনিব তেতিয়া তাৰ পৰা যিটো আয় সংগ্ৰহ হব সেই আয়টোৱে জাতীয় আকৰণৰ অন্তৰ্ভুক্ত হব কিন্তু দ্বিতীয়বাৰে যদি সেই সামগ্ৰীটো কিনি পেলাই ছেকেণ্ড টাইম যদি বা ছেকেণ্ড হেণ্ড বুলি আমি যিটো কওঁ দ্বিতীয়বাৰৰ বাবে যদি বিক্ৰী কৰে তেতিয়া তাৰ আইটো জাতীয় আয়কৰণৰ অন্তৰ্ভুক্ত নহয় উদাহৰণস্বৰূপে মই কৈছো ধৰি লোৱা কোনোবা এজনে যদি নতুন এখন গাড়ী কিনিছে গাড়ীখন নতুনকে কিনোতে তাৰ পৰা যিটো আয়ৰ সৃষ্টি হয় সেইটো আয় জাতীয় গণনাত অন্তৰ্ভুক্ত হয় কিন্তু গাড়ীখন কিনি যদি মই এক দুই বছৰ পিছত বিক্ৰী কৰি দিওঁ তাৰ পৰা যিটো আয়ৰ আহ সৃষ্টি হয় সেই আয়টো আমাৰ জাতীয় অন্তৰ্ভুক্ত নহয় তাৰমানে ক যিটো আমাক অপশ্যন দিয়া আছে এইটো আমাৰ শুদ্ধ উত্তৰ তাৰমানে আমাৰ ইয়াতে আমাৰ গ অপশ্যন যিটো দিয়া আছে ক আৰু খ দুয়োটাই শুদ্ধ এইটো আমাৰ ইয়াতে কাৰেক অপশ্যন হব দ্বিতীয়বাৰৰ বাবে বিক্ৰী হোৱা সামগ্ৰীটো আমাৰ জাতীয় গণনাত অন্তৰ্ভুক্ত নহয় আৰু মধ্যবৰ্তী দ্ৰব্য যিবিলাক আছে সেইবিলাকো আমাৰ অন্তৰ্ভুক্ত নহয় আৰু শেষত আমি আহিলো বিশ নম্বৰ প্ৰশ্নটোলৈ বিশ নম্বৰ প্ৰশ্নটো আমাক কৈছে জাতীয় গণনা দ্ৰব্য আৰু সেৱাৰ এবাৰতকৈ বেছি গণনা কৰা কোৱা হয় কি বুলি কোৱা হয় আমাক সুধিছে একক গণনা দ্বৈত্য গণনা বহু গণনা এটা শুদ্ধ নহয় ইয়াতে কৈছে জাতীয় গণনা যদি আমি দ্ৰব্য আৰু সেৱাৰ এবাৰতকৈ যদি বেছি অন্তৰ্ভুক্ত কৰো তেতিয়াহ'লে সেই গণনাটো কি বুলি কোৱা হব আমাক ইয়াতে সুধিছে ত' ইয়াৰে যদি আমি চাওঁ ইয়াতে যিটো আমাক আহ দুই নম্বৰ অপশ্যন দিয়া আছে দৈত্য গণনা এই দৈত্য গণনাটো আমাৰ শুদ্ধ উত্তৰ হব যে যদি এটা দ্ৰব্য সামগ্ৰী আমি একবাৰ অন্তৰ্ভুক্ত কৰাৰ পিছত আকৌ যদি ছেকেণ্ড টাইম আমি আকৌ অন্তৰ্ভুক্ত কৰোঁ সেই দ্ৰব্যৰ মূল্যটো তেতিয়াহ'লে তাক দৈত্য গণনা বুলি কোৱা হ'ব চ' এইকেইটা আছিলে আমাৰ প্ৰথমটো ভিডিঅ'ৰ জাতীয় গণনাৰ বিছটা একদম গুৰুত্বপূৰ্ণ মাল্টিপল চইচ কুৱেশ্যন সকলোৱে এই প্ৰশ্নকেইটা ভালকৈ চাবা আৰু পৰৱৰ্তী সময়ত পৰৱৰ্তী যিবিলাক আমাৰ অধ্যায় আছে এই পৰৱৰ্তী অধ্যায়ৰো বিভিন্ন ধৰণৰ মাল্টিপল চইচ কুৱেশ্যনছ আলোচনাৰ মাধ্যমেৰে তোমালোকলৈ আগবঢ়াই লৈ আহিম আশা কৰো তোমালোকে এই ভিডিঅ'টি চাই উপকৃত হৈছে পৰৱৰ্তী ভিডিঅ'বিলাক পাবৰ কাৰণে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা বেল আইকনৰ নটিফিকেশ্যনটো ক্লিক কৰি ল'বা যাতে নতুন ভিডিঅ' আপলোড কৰাৰ লগে লগে তোমালোকে সেই ভিডিঅ'টো সোনকালে উপভোগ কৰিব পাৰা ত' আজিৰ কাৰণে এই বিশটা প্ৰশ্নৰে মই মাল্টিপাৰ্চাইজ কুৱেশ্যনৰ আজি এই ভিডিঅ'টি মই সমাপ্ত কৰিছো পৰৱৰ্তী সময়ত পুনৰ লগ পাম ধন্যবাদ